লকডাউনৰ সময়ত বিধ্বস্ত হোৱা গ্ৰাম্য অৰ্থনীতি টনকিয়াল কৰিবলৈ হলে উৎপাদন আৰু বজাৰ দুয়োটাৰে প্ৰয়োজন। গ্ৰামাঞ্চলৰ লোকসকলৰ মাজত তেনে পৰিৱেশ সৃষ্টি কৰিবলৈ দৰঙৰ হিতিমাৰা নগাঁৱৰ ননৈ নৈৰ পাৰত স্থাপন কৰিবলৈ যুঁজা চলাইছে অঞ্চলটোৰ ৰাইজে। অসম চৰকাৰে বহু প্ৰতীক্ষিত বৰমপুৰ হিতিমাৰাৰ মাজত স্থাপন কৰা পকী দলংখন সম্পূৰ্ণ হোৱাৰ পিছতেই দুয়োপাৰৰ ৰাইজে এক সমন্বয় ক্ষেত্ৰ হিচাপে বজাৰখন স্থাপন কৰিছে। ইতিমধ্যে ৰাইজে শ্ৰমদান কৰি বজাৰৰ প্ৰাৰম্ভিক কাম হাতত লৈছে। ৰাইজৰ দান বৰঙণিৰে নিৰ্মাণ কৰা হ'ব বজাৰ গৃহৰ লগতে সা সুবিধাসমূহ। এই ক্ষেত্ৰত দীপিলা গাঁও পঞ্চায়তৰ সভাপতি চন্দ্ৰমা মহন্তই বজাৰৰ ক্ষেত্ৰ উন্নয়নৰ বাবে আঁচনি দিয়াৰ কথা দেওবাৰে বজাৰ সমিতিৰ ওচৰত প্ৰকাশ কৰে। ইতিমধ্যে বজাৰৰ প্ৰাৰম্ভিক খৰচৰ বাবে সভাপতি আদিত্য শইকীয়া, সম্পাদক প্ৰাণেশ্বৰ শৰ্মা, মনিন্দ্ৰ গোস্বামীৰ লগতে অঞ্চলটোৰ বহুজনে প্ৰাৰম্ভিক পৰ্যায়ৰ খৰচৰ বাবে নগদ ধন আগবঢ়ায়। সপ্তাহৰ প্ৰতিটো দেওবাৰে বহিব এই প্ৰস্তাৱিত বজাৰখন। দৰ্শকসকললৈ স্বাগতম জনাইছোঁ। আজি মই উপস্থিত আছোঁ দৰং জিলাৰ হাতীমাৰা নগাঁৱৰ এটা অঞ্চলত। বিগত প্ৰায় 5 মাহ 6 মাহ ধৰি যি লকডাউনৰ পৰিপ্ৰেক্ষিতত গ্ৰাম্য অৰ্থনীতি বিধ্বস্ত ৰূপ ধাৰণ কৰিছিলে আৰু তেনেক্ষেত্ৰত গ্ৰাম্য অঞ্চলৰ কৃষকসকলক উৎসাহ যোগাবৰ কাৰণে তেওঁলোকৰ উৎপাদিত সামগ্ৰী বজাৰ দখল কৰিবৰ কাৰণে বজাৰৰ জৰিয়তে তেওঁলোকৰ উৎপাদন অধিক কৰিবৰ কাৰণে উৎসাহ যোগাবলৈ ইয়াৰ ৰাইজে মিলি ইয়াত এখন সাপ্তাহিক বজাৰ ব্যৱস্থা কৰিছে। আমি এই সাপ্তাহিক বজাৰখনৰ আজি কামৰ শুভাৰম্ভণি হৈছে। ইয়াৰ অঞ্চলটোৰ বিভিন্ন স্তৰৰ জনসাধাৰণ ওলাই আহিছে যে বৃহত্তৰ অঞ্চলটোৰ কৃষকসকলক সকাহ দিবৰ কাৰণে, কৃষকসকলক ভৱিষ্যতে তেওঁলোকক উৎসাহ জনাবৰ কাৰণে, যাতে নিজৰ উৎপাদিত সামগ্ৰী নিজৰ অঞ্চলত বিক্ৰী কৰি যাতে তেওঁলোকক খৰচৰ পৰা ৰেহাই হৈ তেওঁলোকে যাতে কিছু ডেভেলপ কৰিব পাৰে, এই ক্ষেত্ৰত আমি আজি ইয়াত উপস্থিত আছোঁ। তাতে যথেষ্ট পৰিমাণৰ অঞ্চলৰ ৰাইজ আহিছে, শ্ৰমদান কৰিছে তেওঁলোকে বজাৰখন স্থাপন কৰিবলৈ। কম দিনৰ ভিতৰতে তেওঁলোকে বজাৰৰ শুভাৰম্ভণি কৰিব। আমি দেখুৱাম আজি কেনেধৰণে তাত কাম আৰম্ভ হৈছে, তেওঁলোকে শুভাৰম্ভ কেনেধৰণে আপুনি ৰাইজক উৎসাহিত কৰিব বিচাৰে? হয়, মই জানি সঁচাকৈয়ে খুবেই আনন্দিত হৈছোঁ। আমাৰ দীপিলা পঞ্চায়তত এখনো বজাৰ নাছিল আৰু বিশেষকৈ এই অঞ্চলৰ ৰাইজখিনি বস্তু তাৰমানে যিখিনি উৎপাদন হয় তেওঁলোকৰ গাঁৱত সেই বস্তুখিনি বেচা কিনা কৰাৰ কাৰণে তেওঁলোকৰ ক'তো সুবিধা নাছিল। ইয়াৰে আঞ্চলিক ৰাইজে এই যিটো পদ্ধতি অৱলম্বন কৰিছে সঁচাকৈয়ে মই শলাগ লৈছোঁ আৰু মই এই ৰাইজসকলক উৎসাহিত কৰিবৰ কাৰণেই মই আগবাঢ়ি আহিছোঁ পঞ্চায়তৰ প্ৰতিনিধি হিচাপে। মই এই বজাৰখনৰ যিখিনি ঠাইত বজাৰখন বহুৱাব খুজিছে সেই ঠাইখিনি মই আমাৰ পঞ্চায়তৰ ফালৰ পৰা মানে পুতি দিবলৈ মই চেষ্টা কৰিম। মানে ইয়াতে অলপ পানী উঠাৰ অসুবিধা আছে, ননৈ নদীটো ইয়াৰ ওচৰতে, গতিকে যিখিনি মাটি বজাৰৰ কাৰণে চিনাক্তকৰণ হৈছে সেই মাটিখিনি মই পঞ্চায়তৰ ফালৰ পৰা পুতি দিবৰ কাৰণে চেষ্টা কৰিম। আৰু মই এই অঞ্চলৰ সকলো ৰাইজকে উৎসাহ উদ্দীপনা দেখি তেওঁলোকক মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেওঁলোকে যি সম্প্ৰীতিৰ এনাজৰিৰে গোটেই অঞ্চলৰ ৰাইজ ইয়াত ওলাই আহিছে সঁচাকৈয়ে তেওঁলোকক মই অশেষ ধন্যবাদ। আমাৰ মাজত আন এগৰাকী ব্যক্তি উপস্থিত আছে, তেখেত হৈছে আমাৰ এই বজাৰ পৰিচালনা সমিতিৰ সভাপতি, তেখেত এগৰাকী শিক্ষক আৰু বিভিন্ন অঞ্চলৰ সমাজকৰ্মী। তেখেতৰ মুখেৰে জানিব বিচাৰিছোঁ আচলতে বজাৰখনক লৈ আপোনালোকে কেনেধৰণৰ আশাবাদী? নমস্কাৰ, প্ৰথমতে মই অসম টুডে চেনেলক অভিনন্দন জনাইছোঁ আমাৰ এই প্ৰচেষ্টাক তেওঁ প্ৰচাৰ মাধ্যমত লৈ যোৱাৰ কাৰণে। লগতে ধন্যবাদ জনাইছোঁ আমাৰ আঞ্চলিক ৰাইজত। আচলতে বজাৰ এখনৰ প্ৰয়োজনীয়তা কিমান থৰতে কৈ শেষ কৰিব নোৱাৰি। যি অৰ্থনীতি পঢ়িছে তেওঁলোকে গম পায় যে বজাৰ এখনৰ কেনেকুৱা প্ৰয়োজন আছে। বিশেষকৈ আমাৰ যিখিনি খেতিয়ক ৰাইজ আছে সেই খেতিয়ক ৰাইজখিনিয়ে উপযুক্ত মূল্যটো নাপায়। এজন মধ্যভোগী মানুহে বস্তুখিনি লৈ যায়, তেওঁৰ মাজতেই মুনাফাটো খাই দিয়ে। মই আশা কৰিম যে আৰু সেই মুনাফা লাভ কৰা মধ্যভোগী শ্ৰেণী যাত লোপ পাব, খেতিয়কে উপযুক্ত মূল্য পাব বা কম সময়তে তেওঁলোকৰ বজাৰ সমাৰখিনি প্ৰয়োজনীয় বস্তুখিনি কিনিব পাৰিব। অকল বজাৰেই নহয়, ইয়াতে বিভিন্ন মানুহৰ সমাগম হ'ব, ভাৱৰ আদান প্ৰদান হ'ব, বিভিন্ন ভাৱৰ সঞ্চাৰণ হ'ব, জাগৰণ হ'ব আৰু ন ন অনুষ্ঠানবিলাক প্ৰতিষ্ঠা হৈ থাকিব। আমি বহু আশা বহু সপোন বুকুত বান্ধি এই অভিযানটো আৰম্ভ কৰিছোঁ। সঁচাকৈ আমাৰ
আটাই ভাল লাগিছে, ইমান ধুনীয়া সমৰ্থন পাইছোঁ ৰাইজে মোক এটা দায়িত্ব দিছে সভাপতি বুলি। কিন্তু মোতকৈ আছে গুণীগানী যথেষ্ট ব্যক্তি আছে, তেওঁলোকে সদায় আমাক পৰামৰ্শ দি আছে। মই আশা কৰিম যে অঞ্চলটো সকলো দিশতে যাতে আমি আগবঢ়াই নিব পাৰোঁ, তাৰ বাবে আমি অপ্ৰাণ চেষ্টা অব্যাহত ৰাখিম ভগৱানৰ আমি। হয় হয় হয়, এয়া আচলতে এটা ভাল পৰিৱেশ, এটা এই বৃহত্তৰ অঞ্চলৰ কৃষকসকলৰ কাৰণে এটা উৎসাহজনক পৰিৱেশ যে অনাগত দিনত কৃষকসকলে অধিক উৎসাহেৰে তেওঁলোকে কৃষি কাৰ্যত আগবাঢ়িব পাৰিব। আমি পৰৱৰ্তী অহা দিনত আমি বজাৰখন কেনেধৰণে স্থাপন হৈছে আমি পৰৱৰ্তী সময়ত অসম টুডে দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম। দৰঙৰ পৰা কৰ্ণালী হাজৰিকা, অসম টুডে।